ভিতৰত বন্যপ্ৰাণী সপ্তাহৰ লগত সংগতি ৰাখি শিশু সংৰক্ষণ আৰু শিশু কেন্দ্ৰিক পৰ্যটন বিষয়ক এক অনুষ্ঠান বুধবাৰে অনুষ্ঠিত হৈ যায়। ঐতিহাসিক হাতীমুৰিয়া গাঁৱত অৰুণোদয় যুৱ বিকাশ সমিতিৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত এক সভাত এই বিষয়ৰ ওপৰত বহুকেইটা কাৰ্যসূচী লোৱা হয়। শিশুৰ জীৱন পৰিক্ৰমা, আচাৰ ব্যৱহাৰ, সংকট আদি দিশ সাঙুৰি এক তথ্য সমৃদ্ধ প্ৰদৰ্শনীৰো আয়োজন কৰা হয়। অনুষ্ঠানত হাতীমুৰিয়া গাঁৱৰ মহিলাসকলে শিশুৰ ওপৰত এক দিহানামো পৰিৱেশন কৰে, যিয়ে সমগ্ৰ অনুষ্ঠানকে দিয়ে এক অনন্য যাত্ৰা। পবিতৰা ইকো টুৰিজম ডেভেলপমেন্ট ছচাইটিৰ উদ্যোগত অৰণ্যক গাঁও উন্নয়ন সমিতি যুৱক সংঘৰ বিষয়া ববিয়াৰ লগতে অনুষ্ঠানত উপস্থিত থাকে মায়ং মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ মহানন্দ বৰা, সাংবাদিক নজৰুল ইছলাম আৰু গাঁৱৰ বহু ব্যক্তি। দৰঙৰ পৰা নুৰজামাত হকৰ ৰিপৰ্ট, 7 News Now।